পরীক্ষিতে প্রথম ভঙ্গ করব বিচারিছিল কি ধর্মর প্রথম পথ কার সমিকৃষি তপস্যা পরীক্ষিতে দ্বিতীয়তে ভঙ্গ করব বিচারিলে ধর্মর দ্বিতীয় পথ কি খুশিতা কেনেকে সমিকর সাধনময় গলত অসাধন অপবিত্র মরা হাত মেরিয়াই দিব বিচারিলে বা মেরিয়াই দিলে দ্বিতীয় পথটো ভঙ্গ করলে তৃতীয় পথটো ভঙ্গ করলে সমিক পরীক্ষিতর কার্যয় ঋষিক গালি পড়া আর কটুবাক্য প্রয়োগ করা আর ঋষিক অসুচি করবর কারণে মরা হাত মেরিয়াই দিয়া এই দুটা কাম যেটা পরীক্ষিতে সাধন করলে তারপর তৃতীয়টো কর্ম উৎপত্তি হল তৃতীয়টো কর্মর মূল কারক হল পরীক্ষিত আর তার ফলদাতা হল সমিক ঋষির পুত্র সিংহী ধর্মর তৃতীয় পথটো আসলে দয়াদান পরীক্ষিত নামৰ ভকত ৰজাই বেয়া কাম কৰাৰ কাৰণে ঋষি পুত্ৰৰ দয়া আৰু দান লোপ পালে দয়া আৰু দান যদি লোপ পায় তেতিয়াহ'লে কি হ'ব ঐ শিৰত কুধে নৃত্য কৰিব এই কুধৰ নাম হ'ল কাল তক্ষ পরীক্ষিতে মেৰিয়াইছিল মৰা হাত আমি প্ৰত্যেকে মৃত্যুমুখী জীৱ আমি মৰিয়ে আছো আমি যদিও চৈতন্য হয়ে আছো ওই আমার আয়ু রেখার একটা সীমা আছে আমি মৃত্যুমুখী জীব ওই আমি মরা সাপে জিয়া সাপ নহয় হয়নে বাৰু ওই অন্তিম সময়ত কাল রূপে আমার দংশন করব তক্ষকে এই তক্ষক হল চৈতন্য বস্তু বলে কি এই জড় বন্ধনের পর তোমাক মুক্ত করে দিয়া হল পরীক্ষিতে মেরিয়াইছিলে মরা সাপ ঋষির পিতেকে মেলি দিলে জিয়া সাপ আৰু তাৰ পাছত যিখিনি ঘটিছে সেইখিনি কথা এতিয়া আমাক কদে পোহ হে ৰাম অ দিনে কধনুক ধৰি সখনে নৃপতি হে বনক গৈলন্ত মৃগ মারিবা কপতি দেখার সাধারণভাবে এনেকা লাগে যে পরীক্ষিতা পিঠিত তুমটো বাঁধি লগত কেজনমান সৈন্য লৈ ওই হাবির মাজত পহু মারিবলে গৈছে কিন্তু ভাগবতে সেইটো কোৱা নাই ভাগবতে তত্ত্বটো কৈছে হয়নে বাৰু ওই জন্মৰ পৰা মৃত্যুলৈকে আমি প্ৰত্যেকে এটা এটা পৰীক্ষা দি আছো কিহৰ পৰীক্ষা ধৰ্ম আৰু অধৰ্ম ন্যায় আৰু অন্যায়ৰ সঁচা আৰু মিছাৰ এইবিলাক পৰীক্ষা দি আছো নে নাই হা এই জীৱনত যি কেৱল পৰীক্ষা দিয়ে থাকিব লাগে সেয়া পৰীক্ষিত মৃত্যুৰ সময়লৈকে আমাৰ পৰীক্ষাৰ অন্ত নাই সেইদিনাখনে পরীক্ষা সমাপ্ত হব বলে কি ওই যিদিনাখন রাম নাম সত্য হব বলে সকলে ঘোষণা করব এই পরীক্ষিত নামৰ ধার্মিক রজাজনে ধর্মর ফালে পৃথিবী এই সংসারের ভব জলর মায়া বনত লোভ মোহ কাম আর কোধ এই শরবিলাক এই ধনু শর হিসাবে পৃথিবীত বান্ধি ওই সংসার বনত মায়ামিগ খেদিব বিচারিলে এইটো নিগয়া কথাহে কৈছে কি কি লাগে বোলে মোক সুখ লাগিব কি লাগিব মোক আনন্দ লাগিব কি লাগিব ও দুখৰ বিন্দু মাত্র মোক নালাগিব হয়নে কি লাগিব ও মনেরে মই যিটো বিচাৰো সেইটোকে লাগিব ও মনেরে যিটোকে বিচাৰো সেইটোকে যদি লাগে হয় তেতিয়াহলে লগা তালিকাখন কি হব বাৰু ও লগার তালিকাখন একবার বাহি বাহি গিয়ে লাখর ঘর পাবগে হয়নে বাৰু এই লোভর পরিমাণ এনেদরে বাহি যা যেটু তৃষ্ণা ও প্রথম পিয়া আসলে তারপর তৃষ্ণা হল হয়নে ও মৃগ শিকার করবলে গৈছিলে মৃগ এটাও ধরব নো আমি জানো ধরব পারিছো আমিও এই সংসার বনত মৃগকে শিকার করে আছো না নাই আমার সতী সন্তানক আমি এতিয়ালৈকে শুদ্ধ জ্ঞান বিদ্যা বুদ্ধি দি তেওঁলোকক সৎ মানুহ কৰি প্ৰতিষ্ঠা কৰিব পাৰিছো জানো আমি সৎ শুদ্ধ ধৰ্ম পথত থাকি আমি নিজেও হলেও প্ৰতিষ্ঠিত হ'ব পাৰিছো জানো অ সঁচা কথা ক'বলৈ হ'লে নাই হোৱা
বা আমি পড়া নাই ভাগবত স্বীকার কৰিছে আমি স্বীকার নকৰো কিয় আমি স্বীকার নকৰো আমাক কোনেও মনাব নোৱাৰে আমাক কোনেও মনাব নোৱাৰে কাৰণ আমি ঋতৰাষ্ট্ৰ আমি চকু মুদি থাকিম নেদেখা ভাল ধৰি থাকিম আমাক একোৱে মনাব নোৱাৰিব বিদুৰে নিজে লগত থাকি ধৃতৰাষ্ট্ৰক গোটেই জীৱনটো তত্ত্বজ্ঞানে দি গ'ল তথাপিতো গৃহ সংসাৰৰ মায়ামো হেৰিব নোৱাৰিলে অন্তিম সময়ত ঘূৰি আহি ঐ ধৃতৰাষ্ট্ৰ আৰু গান্ধাৰীক হাতত ধৰি উলিয়াই টানি নিব লগা হ'ল হেৰা বৃদ্ধ ধৃতৰাষ্ট্ৰ আৰু গান্ধাৰী গোটেই জীৱনটো বুজালো একো নুবুজিলা এই ধৰ্মপুত্ৰই সিংহাসনত বহি ধৰ্মভূমি এতিয়া প্ৰতিষ্ঠা কৰিছে তেওঁলোকে ৰাজ্যখন সুন্দৰকৈ শাসন কৰিছে ঐ এতিয়াও তোমালোকৰ বৈৰাগ্য অহা নাইনে ঐ কি খাবলৈ কি চাবলৈ তুমি বাট চাই আছা এশটা পুত্ৰৰ হৃদয়ত চিতা গলি আছে ঐ এইখিনিও তুমি পাহৰিব পৰা নাইনে এই ৰাজভোগ যদি তুমি ল'ব বিচৰা ঐ অন্তিমলৈকে দুখেই পাই থাকিবা হাতত ধৰি ধৃতৰাষ্ট্ৰ আৰু গান্ধাৰীক বিদুৰে অন্তিম সময়ত কলৈ লৈ যাব লগা হ'ল বৈৰাগ্যৰূপী বনবাসলৈ লৈ যাব লগা হ'ল ঐ সেয়া জানো আমাৰে হোৱা নাই ঐ আমি জানো সংসাৰৰ সুখটো এৰি অকণমান থাকিব পাৰোঁ হয়নে বাৰু ঐ চকী পঞ্চাছখন আছে ভকত এজনো নাই বোলে কিয় তই ভাগৱত শুনি কি লাভ হ'ব বিয়াত খাদ্যও ভাল হ'ব আনন্দও বেছি হ'ব তালৈ যোৱাই ভাল ঐ আমি কোৱা কথা নহয় কিন্তু দেই ইয়াত দেখা কথা এয়া হয়নে নহয় বাৰু ঐ অন্ধ হয়তো জন্ম ল'লোঁ ল'লোঁ ঐ সংসাৰৰ বৃত্তিবিলাক দেখি কি কৰিলোঁ অকণমান যদি দৃষ্টি আছিলে কলাপতি মাৰি ঢাকি দিলোঁ ঐ আমি বাৰু ধৃতৰাষ্ট্ৰ গান্ধাৰী বাস্তৱিকতে হয়নে নহয় মনন কৰিব লাগিব নিজেই চিন্তা কৰিব লাগিব বুজিব লাগিব অনুভৱ কৰিব লাগিব আমাৰ লক্ষ্য কি আছিল আমাৰ লক্ষ্য আছিল মুখ্য সাধনৰ পৰম তত্ত্ব মুখ্য সাধন মানে কি মুখ্য সাধন মানে জীৱনৰ সমস্ত কামনাৰ পৰা আমি মুক্ত হৈ যাব পৰা যেতিয়ালৈকে জীৱনত কামনা থাকিব তেতিয়ালৈকে দুখ থাকিব যেতিয়ালৈকে জীৱনত উচ্চ আকাংক্ষা থাকিব তেতিয়ালৈকে আপোনাৰ স্থান ওখ চাপৰ থাকিব আকাংক্ষা আৰু কামনাক জীৰ্ণ কৰি ভগৱানেই সত্য ঈশ্বৰেই সত্য এই সত্যক যদি কেনেবাকৈ আঁকোৱালি ল'ব পৰা যায় সেইদিনাখনৰ পৰা সুখী হ'ব পৰা যাব ভাগৱতৰ প্ৰথম স্কন্ধত পৰীক্ষিতৰ ব্ৰহ্মসাৰ অ ব্ৰহ্মজ্ঞানী ব্ৰহ্মবাদী কলিক নিগ্ৰহ কৰিব পৰা ধৰ্মৰ পদক সংচিত কৰি জোৰা লগাই দিব পৰা পৰীক্ষিত স্বৰূপ পাণ্ডৱৰ পবিত্ৰ নাতিয়ে ব্ৰহ্মসাত লাভ কৰিব লগা হ'ল হয়নে অ বংশসূত্ৰে যদি আমি ভাগৱত শুনিছোঁ আমিও পাণ্ডৱৰ নাতি পুতিয়েই হয়নে বাৰু পাণ্ডৱৰ নাতি পুতি বাহিৰে বেলেগে ভাগৱত শুনিব নোৱাৰে গতিকে আমি পাণ্ডৱৰ পবিত্ৰ নাতি হৈ আমি অধৰ্ম অন্যায় এইবিলাকৰ পথত যদি সদায় আমি দৌৰি ফুৰোঁ তেতিয়াহ'লে আমাৰ ভগৱত প্ৰাপ্তি হ'ব জানো সেইটো কাৰণে কি কৈছে এই পৰীক্ষিতৰ ব্ৰহ্মসাপটো আমাক বুজি ল'বলৈ কৈছে অ' হৰি অ' ৰাম কৃষ্ণ ছাৰ নমস্কাৰ এই এতিয়া কি বুলি ক'লে তাৰ পাছে লাগি যান্ত নিপতি ঘোটকে পলাই মহা মৃগ গোট বিজুলী চটকে ঐ আমাৰ সন্মুখত কিছুমান আশাৰ মৃগ দৌৰি ফুৰে এই আশাৰ মৃগবিলাক কেনেকৈ দৌৰে ঐ বিজুলীৰ ৰেখাৰ নিচিনাকৈ ঐ আজি যদি ধন পাইছে কাইলৈ অসুখ হৈ গোটেইকেইটা খৰচ হৈছে ঐ এনো বিজুলীৰ ৰেখা নহয় কি আজি যদি বেলেঞ্চ লাখৰ ঘৰত হৈছে কাইলৈ আকৌ এক লাখ টকা ঋণ লাগিছে হয়নে নহয় ঐ এয়ানো বিজুলীৰ চমক নহয় কি হয়নে বাৰু ঐ লাভ লোকচান জয় পৰাজয় হয়নে ঐ এই অংকটো কৰি থাকোঁতে থাকোঁতে ঐ ৰাম নাম সত্য হ'ব হয় আমাৰ তেতিয়াও গভীৰ অনুভৱ নহয় এইটো কাৰণে ভাগৱতৰ প্ৰথম স্কন্ধতে শিকাই দিছে বোলে কি ঐ পাণ্ডৱৰ নাতি পৰীক্ষিতে ব্ৰহ্মসাপ পালে
তোমালোকো অকণমান সচেতন হোৱা। যদি কৰ্ম বেয়া হয়, উদ্দেশ্য আৰু লক্ষ্য যদি ঈশ্বৰমুখী নহয়, ঐ নিবিচাৰিলে উপহাৰ হিচাপে দিব কি? ঐ অভিসম্পাদ দিলা। এই জীৱনটো সুখময় আনন্দময় যদি আমি কৰিবলৈ হয়, আমাৰ আশ্ৰয় হ'ব লাগিব কি? ঐ গীতা আৰু ভাগৱত। গীতা ভাগৱতক যি আশ্ৰয় কৰি ল'ব পাৰে তাৰ কেতিয়াও পৰাভৱ হ'ব নোৱাৰে। কিয় পৰাভৱ হ'ব নোৱাৰে? মহামানৱ মহাত্মা গান্ধীয়ে গীতাক আশ্ৰয় কৰি লৈছিল, ইংৰাজৰ নিচিনা এটা বিৰাট শক্তিক খেদি পঠিয়াব পাৰিছিল, হয় নে নহয়? বাস্তৱ উদাহৰণ, যি গীতাক আশ্ৰয় লৈছে তাৰ কেতিয়াও পৰাভৱ হ'ব নোৱাৰে। গীতা হ'ল তত্ত্বৰূপ, গোবিন্দৰ বাণীৰূপ। ভাগৱত হ'ল ভগৱান কৃষ্ণৰ মুখৰ বাণী, হয়নে? ভগৱান কৃষ্ণৰ ভক্তিৰ তত্ত্ব। এই গীতা আৰু ভাগৱতত যদি কেনেবাকে জীৱই আশ্ৰয় ল'বলৈ হয়, তেতিয়াহ'লে জীৱনৰ দুখ যান্তনা কষ্ট আৰু বিষাদ এই সমস্তবিলাকৰ পৰাই নিবৃত্তি লাভ কৰিব। পৰীক্ষিতৰ ব্ৰহ্মভাৱ লাভ কৰাৰ কাৰণটো আমাক জনালে, কি হ'ল? পৰীক্ষিত তৃষ্ণা কাপোৰ হ'ল। ঐ ভোক লাগি থাকিলে কিবা এটা খাই দিলে ভোকটো দূৰ হ'ব। ঐ তৃষ্ণা যদি তন্হা, হিন্দীত তাক কি বুলি কোৱা হয়? তন্হা বুলি কোৱা হয়। যদি তৃষ্ণা আকৌ হ'বলৈ হয়, যিমান পান নকৰিলেও তৃষ্ণা কেতিয়াও দূৰ নহয়, হয়নে? অ ধনৰ প্ৰতি থকা আকাংক্ষাটোক তৃষ্ণা বুলি কয়। অ পানী খাই দূৰ কৰাটোক পিয়াহ বুলি কয়। পানী এগিলাচ খালে পিয়াহ দূৰ হৈ যায়, দুই নম্বৰ এগিলাচ খাব নালাগে, হয়নে? অ ধনৰ প্ৰতি থকা লোভটোক তৃষ্ণা বুলি কয়। কি? অ যিমানে বেছিকৈ পোৱা যায় সিমানে বাঢ়ি যায় লোভটো। সেইটো কাৰণে পৰীক্ষিতৰ তৃষ্ণা বুলি কৈছে। কি তৃষ্ণা? অ মৃগ তৃষ্ণা। এই সংসাৰ বনত তেওঁ মায়া মৃগবিলাকক খেদি ফুৰোতে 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 ইমান তৃষ্ণা জাকুৰ হ'ল যে কি হ'বগে, এতিয়া পানী বিচৰাত লাগিব। এই পানীটোৱেই হ'ল কি? জল। জল কাৰ গুণ? জল হৰিৰ গুণ। হৰিৰ গুণ কি? হৰিৰ গুণ হ'ল নিৰ্গুণ। নিৰ মানে জল, গুণ মানে জলত থকা গুণটো, হয়নে বাৰু? এতিয়া তৃষ্ণা লাগিলে, তৃষ্ণা লগাৰ কাৰণে কি হ'ল? অ জলৰ সন্ধান কৰিলে। অই আমি দেখোন জলতে উপঙি আছোঁ। অই যি জলত আমি উপঙি আছোঁ এয়া হ'ল ভৱজল, সংসাৰ জল, মায়া জল। এই মায়া আৰু ভৱজলে আমাক কি কৰে? চঞ্চল কৰে, দুৰ্বল কৰে আৰু ভ্ৰমিত কৰে। আমাক স্থিৰ কৰিব, শান্ত কৰিব আৰু প্ৰশান্ত কৰিব কিহে? ভকতিৰ জলে। অ ভকতিৰ জল ক'ত আছে? ভকতিৰ জল আছে সাধনাত, ভকতিৰ জল আছে উপাসনাত, ভকতিৰ জল আছে ঈশ্বৰৰ তত্ত্বত। এইটো কাৰণে কৃপা কৰি ভগৱান দৈবকী নন্দন কৃষ্ণই অ পৰীক্ষিতক নি পোৱা লাগে কি? য'ত ভকতি প্ৰবাহমান হৈ বাজি আছে, সমীক স্বৰূপ ঋষিয়ে সাধনময় তত্ত্বৰে হৃদয়ত দৈবকী নন্দন কৃষ্ণক দৰ্শন কৰি আছে। পৰীক্ষিতক সমীকৰ ওচৰলৈ নিয়া কামটো কৃষ্ণই কৰিছে। ঐ ইমান চঞ্চল হৈ হাতত ধনু লৈ মৃগ মায়াবিলাকক যেতিয়া খেদি ফুৰিছে, ঐ সাধনময় ঋষিজনক যদি দৰ্শন পাই কিজনী সম্বিত ঘূৰিয়াই? ঐ ঋষিয়ে যে সাধনা কৰিছে, মই যে মৃগলৈ মৃগ খেদি দৌৰি ফুৰিছোঁ, মোৰতো পাপ হৈছে, হয়নে বাৰু? কিন্তু দৃষ্টিটো সলনি নহ'ল। কিয়? এবাৰ যেতিয়া মনত ভ্ৰম সোমাব, ঐ জন্মলৈকে থাকি যাব। এই মনৰ মাজত সোমাই থকা ভ্ৰমটোক আমি কি বুলি কওঁ? ঐ পিতামহ বুলি কওঁ। আমাৰ মনৰ মাজত এটা ভ্ৰম সোমোৱাই দিয়া হয়, ধন ঘটিব লাগে, সম্পত্তি বঢ়াব লাগে, ঐশ্বৰ্যশালী হ'ব লাগে, বিত্তশালী হ'ব লাগে। ঐ এইটো ভ্ৰম, এই ভ্ৰমটো জন্মৰ পৰা মৃত্যুলৈকে থকাটো থাকিবই। ঐ তাৰপাছত পিতেকে পাব, তাৰপাছত নাতিয়ে পাব। এই জন্মৰ পৰা মৃত্যুৰ পৰা এনেকৈ প্ৰবাহমান হৈ থাকে কাৰণে ভ্ৰমটো হ'ল আমাৰ পিতামহ। সেইটো কাৰণে অ কৌৰৱ আৰু পাণ্ডৱৰ পিতামহ হ'ল ভীষ্ম। ইমান ভ্ৰমিত হৈ থাকিলে কৃষ্ণ ঈশ্বৰ বুলি জানিলে, ঐ কৃষ্ণক ঈশ্বৰ বুলি উপাসনাও কৰিলে, সৰসজ্যাত পৰি থাকোঁতে পাণ্ডৱক পৰিচয় কৰিও দিলে, অথচ কৃষ্ণৰ পক্ষলৈ নাহিলে।
কিয় নাহিলে এই হস্তিনাপুরৰ সিংহাসনখন মই সদায় সুৰক্ষিত কৰি ৰাখিম এইখনে হস্তিনাপুৰ এই হস্তি স্বৰূপ কাইটো এখন গাঁও এখন ৰাজ্য এই দেহটো সুখ ভোগ বিলাস আৰু ৰাজকীয় জীৱন আমি সদায় বৰ্তাই ৰাখিব লাগিব এয়া পিতামহ আমাৰ আমি সদায় পালন কৰি আছো এয়া হয়নে বাৰু এই পিতামহ স্বৰূপ মনৰ ভ্ৰমটো যদি আমি দূৰ কৰিবলৈ হয় অ ভাগৱতৰ প্ৰথম স্কন্ধৰ কুন্তীৰ স্তৱ আৰু ভীষ্মৰ মুখ্যান তত্ত্ব আমি শ্ৰৱণ কীৰ্তন কৰিব লাগিব মনৰ ভ্ৰমটো আমি দূৰ কৰিব পাৰিব লাগিব ভ্ৰম কেতিয়ালৈকে থাকে যেতিয়ালৈকে দহটা ইন্দ্ৰিয় সবলৈ থাকে তেতিয়ালৈকে থাকে এই দহটা ইন্দ্ৰিয় যিদিনাখন দুৰ্বল হ'ব সেইদিনাখন ভ্ৰমটো দূৰ হ'ব হয়নে নহয় সেইটো কাৰণে পিতামহ ভীষ্ম দহ দিনৰ সেনাপতি দহ নম্বৰ দিনাই তেওঁ শৰসজ্যাগ কৰিছে হয়নে বাৰু গতিকে আমাৰ দহটা ইন্দ্ৰিয়ই আমাক ভ্ৰমিত কৰি ৰাখে এই দহটা ইন্দ্ৰিয়ই যেতিয়া আমাক চলাব নোৱাৰা হ'ব আমি যেতিয়া দুৰ্বল হ'ম অ তেতিয়া আমিও শৰসজ্যাগ কৰিম অ তেতিয়াহে অনুভৱ কৰিম ৰামহে সত্য কৃষ্ণহে সত্য এই জীৱন মিছা জগত মিছা আৰু সংসাৰ মিছা পাণ্ডৱৰ নাতি পৰীক্ষিতে এতিয়া সংসাৰখনক সঁচা বুলি ভাবিছে সমীক স্বৰূপ সাধনময় ঋষিক এতিয়া গৈ অসুচি কৰিবগৈ আমাক পদে ক'ব হে বিচাৰি ন পান্তজন ভূয়াম হাশান্ত হে আশ্ৰয় আশ্ৰম এক পাছে তাত শীলন্ত ঐ আশ্ৰম মানে নো কি হা আশ্ৰম মানে নো কি ঐ য'ত শ্ৰমৰ যোগেদি আশ্ৰয় লৈ থকা হয় তাক আশ্ৰম বুলি কোৱা হয় ঐ শ্ৰমবিহীন আশ্ৰম ক'তো নাই শ্ৰম কৰিব লাগিব শ্ৰম দুই প্ৰকাৰৰ এবিধ হ'ল শাৰীৰিক এবিধ হ'ল মানসিক ঐ মানসিক শ্ৰমেৰে সৈতে য'ত জীৱনক শুদ্ধ কৰা হয় সেই আশ্ৰমৰ নাম হ'ল শ্ৰমিক ঋষিৰ আশ্ৰম শ্ৰমিকে মানসিক শ্ৰম কৰিছে হয়নে আৰু পৰীক্ষিতৰ আশ্ৰমখন কি আছিলে অ' গৃহাশ্ৰম গৃহাশ্ৰমত শাৰীৰিক আৰু মানসিক দুইবিধ শ্ৰম থাকে হে দেখন্ত সমিক মুনি পদ্মাশ নে কৰি হে বায়ু মন নিৰোধিয়া আসাধিয়া ন করি হে মহাশান্ত চিত্ত আউল যাউল ভার অ মিলি গল সমাধি সিন্দিলয় যুগৰ শেষ স্তৰটো কি নিৰ্বাণ যুগৰ শেষৰ স্তৰটো কি সমাধি হয়নে এতিয়া সমীক ক্ৰিয়াখনত বহিছে পদ্মাসনত বহিছে অ পদ্মাসন মানে পদুমৰ দৰে এখন হয় কিন্তু তাৰ তত্ত্বগত এটা অৰ্থ আছে হয়নে মহাভকত শিৱ কি আসনত বহে মহাভকত শিৱ বহে ব্যাঘ্ৰাসনত ব্যাঘৰ আসনত বহে হয়নে পৰীক্ষিত ভাগৱত শ্ৰৱণ কৰিবৰ সময়ত কি আসনত বহিছিল কুশৰ আসনত বহিছিল তিনিজন আসনত হয়নে আৰু সমীক ঋষি কি আসনত বহিছে পদ্মাসনত এই পদ্ম মানে হ'ল পদুম অ পদুম মানে বোকাত থাকে কিন্তু জল আৰু পানীয়ে স্পৰ্শ নকৰে এই পদ্মাসন স্বৰূপ পবিত্ৰ যিখন আসন এইখন আসনত উপবিষ্ট হোৱাৰ লগে লগে ইন্দ্ৰিয়ৰ বাসনা মনৰ কামনা আৰু ভ্ৰম এই সমস্তবিলাকৰ পৰা মুক্ত হৈ যাব লাগিব যিখন আসনত শান্ত প্ৰশান্ত আৰু স্থিৰ হৈ থাকিব পৰা যায় সেই আসনৰ নাম হ'ল কি পদ্মাসন
এই পবিত্র নিস্বিহ আসনত কোন উপবিষ্ট হৈ আছে অমিত কেনেকে আছে বায়ুক নিৰোধ কৰিছে নিয়মিতভাৱে তেওঁ বায়ু সেবন কৰিছে হয়নে দৃষ্টি নাসিকাৰ অগ্ৰভাগত ৰাখিছে আৰু কি কৰিছে নিৰ্বাণত আনন্দিত হয় পরিপূর্ণ সমাধিত ভগবন্তর লগত এক হয়ে আছে দেহক জড় করে রাখিছে চৈতন্য হয়ে আছে কেবল আত্মা এর কারণে কি হয়েছে এই বাহ্যিক জগৎখন কি ঘটি আছে তেও একো নাজানে কিয় নাজানে তেও অন্তর শুদ্ধ করে আছে আমি যে কইছিল ভিতর শুদ্ধির কথা তো পরম ব্রহ্মর লগত একাত্ম হয়ে সংযোগ হয়ে লব নয়ালৈকে আমার অন্তর শুদ্ধি নহব ভিতর শুদ্ধ নহব হে রাম হে ভৈল ব্রহ্ম ময় নাহি দেহ চেতন হে তৃষ্ণা কুর হুয়া রাজা বুলিলা বসন এ শুকাই উঠ কণ্ঠ মূৰ কৰা জলপান এ দুনাই দুনাই মাতন্ত নে দন্ত সমিধান এ তৃষ্ণায় পিৰিল নিপ ফুজি ন পাই পানী এ করিলন্ত কুপহমি ককম হামালি ও সমিক আর পরীক্ষ একটা তত্ত্বয় ও পরীক্ষিত একটা তত্ত্বয় বলে কি ও সাধনময় হলে সমিক হব ওই চঞ্চল ঘোড়া বা ঘোটকর উপর উঠি ওই মায়ামিক খেদিবলে গেলে কি হব ও বিয়াল হব বিয়াধৰ তত্ত্বটো কি অ বিয়াধৰ তত্ত্বটো জড় চৈতন্য নহয় সাধনাৰ তত্ত্বটোহে চৈতন্য সেইটো কাৰণে তেওঁ যে জড় সমীকক জড় দেখিছে তেওঁ যে ভ্ৰমিত হৈ আছে সমীকক ভুল দেখিছে এতিয়া কি কৰিব সমীক ঋষি কটু বাক্য প্ৰয়োগ কৰিব হয় যিমানে আমি লোভ মোহ কাম এইবিলাক বহাই যাম সিমানে আমাৰ অজ্ঞান বাঢ়িব এই সংসারের সুখবিলাক সুখবিলাক সঁচা বলে ভাবি ওই ঈশ্বর সুখক আমি মিশা জ্ঞান করবলে লোক গতিকে সমীক আমার সাধনময় আত্মা এই সাধনময় আত্মায় সদায় ঈশ্বরের সংযোগ বিচার আর পরীক্ষিতর মৃগয়াকি আত্মা সুখরপর আঁতরি যার ব্যবস্থা এ জানু মুক বুল কোন ক্ষত্রিয়ধম অ কৃষক পখিল আসি হে মুহুৰ আশ্রম পরীক্ষিত ভিতরখন বেয়া হয়ে আছে ভিতরখন বেয়া হওয়ার কারণে বেয়া শুনিছে কি শুনিছে পরীক্ষিতে সাধনময় ঋষিয়ে কোৱা শুনিছে কি কোৱা শুনিছে হেৰ অধম ক্ষত্রিয় তো এই সাধনময় ঋষির আশ্রমত কিয় প্রবেশ করলি তো অধম ক্ষত্রিয় হয়ে এই সাধনময় ব্রহ্মময় ব্রাহ্মণের আশ্রমত আই তো কিয় প্রবেশ করছ ও ঋষিয়ে কোয়া নাই পরীক্ষিত শুনেছে কিয় ও পরীক্ষিতর ভিতরে মায়া আছে চঞ্চল মৃগ আছে সেইটো কারণে সাধনময় ঋষিজনের প্রতিও বেয়া দৃষ্টি আহিছে হে এতেকে অবৈজ্ঞামুক করে তমান হয় আখি মুদি বসি ধরি আসামি সাধ্যান ও চকু দুটা এনে ভাও ধরি মুদি ও মো নেদেখাও ভাও ধরে তো ধ্যান করেছ পরীক্ষিত দেখি ও পাণ্ডবর নাতিয়ে তেনে কথা কয় জানো কলিক নিগ্রহ করা পরীক্ষিত তেনে কথা কয় জানো
নকয় কিন্তু কবলে বাধ্য হয়েছে কিয় ও পরীক্ষিত ঘটক দুধি ঘোড়া দুধি ও মিঘয়া করবলে কৈছে ও মিঘয়া করলে চিন্তা যেনেকাই হয় হে নামে এহি বুলি মরা সাপ আনি ধনু আগে এ সমীকর গলকওয়া রিল মহাভাগে ও মরা সাপটো করবা আহিলে এটা ডাঙর প্রশ্ন হয়নে নহয় বাৰু ও সমীকে সাধনাত বহার আগত সাপ এটা মারি দিয়েছিল নাকি তার সমীক নাকি সাধনাত বহার আগত সর্প এটা তার মারি ধরেছিল জানো নাই ধরা ও পরীক্ষিত স্বীকার করে পেলায় মরা সাপ এটা আনিছে জানো নাই অনা হয়নে বাৰু পরীক্ষিত বেয়া বাক্য রাখিছিল বাক্য উপবৃত্ত হলে উপবৃত্ত বাক্যর যোগেদি মরা সাপ রচনা হয় এইটো কারণে স্বীকার করবলে লো যাওয়া ধনুর যোগেদি কি আনিলে এই মরা হাতটো আনিলে এই ধনু হল আমার বৃত্তি বাক্য যেটা বেয়া হব বৃত্তি অপবিত্র হব এই অপবিত্র বৃত্তির প্রতীক করে ওই ধনুরে সহ মরা হাতটো আনি ঋষির গলক মেরিয়াই দিল নামে উপায় না বতরে বতর কাম করব আর হে রামে হেন মন্দ মতি নত মিলে কোকালে এ হস্তিনাপুর গপাসে পাইলাম হি পালে এ সমীকর তনয়তে যশি সিঙ্গি পাছে ও ঋষি শিশু সমেখে ঋষি খেলাৱন্তে আছে এ শুনিলে ক ধ্যান তয়া সন্ত মোৰ বাপ এ পরীক্ষিত রজা গলে আরিলে কোখাপ হে রাম অধর কাম্পয় কোপে যাজল্য সমান ও ঋষি শিশু মধ্যে কোধে দিলা সমিধান এ দেখা দেখা কেনে নিপ তীরয়ংকার এ আমাতে লগাইলে হাত ইটো দুরাচাৰ এ সমীপতে ৰাণীল মিলিল আৰকাল এ বামনেকে পাতো ক্ষত্ৰিয় কদাৰপাৰ ক্ষত্ৰিয়ক কোনে দুৱাৰৰ ৰখীয়া পাতে অ ক্ষত্ৰিয়ক দুৱাৰৰ ৰখীয়া পাতে ব্ৰাহ্মণে মানে ব্ৰাহ্মণৰ স্থান ক'ত ব্ৰাহ্মণৰ স্থান হ'ল ব্ৰহ্মময় ব্ৰাহ্মণে বেদৰ মন্ত্ৰ আৰু ঈশ্বৰ সেৱাৰ যোগেদি কি কৰে অ ক্ষত্ৰিয়সকলৰ ৰাজ্যখন বৰ্তাই ৰাখে হয়নে নহয় অ আমাৰ দেহতো এজন ব্ৰাহ্মণ আছে এই ব্ৰাহ্মণজনৰ নাম হ'ল ব্ৰহ্মদত্ত যাক ব্ৰাহ্মণ্য বুলি কোৱা হয়নে সেইজন কি সেইজন হল আত্মাৰূপী ঈশ্বৰ এই আত্মাৰূপী ঈশ্বৰে এই ক্ষত্ৰিয় ক্ষত্ৰিয়সকলক দ্বাৰপাল পাতিছে বোলে কি এই দেহটো দ্বাৰপাল
এই দেহটো হল এখন দুয়ার, কিহর দুয়ার? মুকুটির দুয়ার। এইটো কারণে এই দেহর মনের মুখ্য সাধনের যুক্ত তত্ত্ব, এই তত্ত্বটি প্রতিপালন করে কোনে? ব্রহ্মময় আত্মায়। এইটো কারণে ক্ষত্রিয় হল কি? ক্ষত্রিয় হল আমার দেহর কর্তব্য তত্ত্ব, যে দেহরূপী প্রকৃতিময় তত্ত্ব, দশ ইন্দ্রিয়, একাদশ মন, চিত্ত, বুদ্ধি, মন, অহংকার, এই বস্তুবিল বাস করে আছে। তত্ত্বগত রূপত শ্রমিক মানে সাধনময়, আমার আত্মা সাধনময় বস্তু। আত্মায় পরমাত্মার বাহিরে কালৈকো দৃষ্টি নিদিয়ে, হয়না বারো? এই সাধনময় আত্মার পুত্র কি? এই পুত্র হল আত্মচিন্তন ফসল। যদি কেনবাকে আত্মাক যদি কষ্ট দিয়া যায়, তাহলে তার পরিণতি কি হব? ভয়ানক হব। শ্রমিক সাধনময় আত্মরূপত আছিল, আত্মরূপক অসুচি করার কারণে কি আহি গল? তার প্রতিজ্ঞা ক্রোধ, ক্রোধ হল অহংকার। অহংকারত কোন থাকে? ওই অহংকারত রুদ্র। ও রুদ্রই কি করে? ও রুদ্রই সংহার করে, পরীক্ষিতর পাপর সংহার করব বিচারিছে। কি হল? মূর পিতৃর পবিত্র শুদ্ধ দেহত এই অপবিত্র মরাহাত যিজন ঋষিয়ে মেরিয়ালে, যিজন রজায় মেরিয়ালে, এটা মই তাক অভিসম্পাদ দি। শ্রমিক সাধনাত আছে, ঋষির পুত্র সকলক কৈছে সিংহীয়ে। সিংহী কি হল? ও সিংহ, সিংহীর ক্রোধ আহিল। হে রাম, হে সমীপতে জানিলুমি নীল রকাল, হে বাহ্মণে কে পাপু খতি রপাল, এ দাস হইয়া স্বামী তেয়া সরদ্র ঘুর, অ গৃহস্থকে মারই যেন কুকুরে কামুর। আত্মসাধনাত থকা সমীগ হল আত্মারূপ, হয়নে? এই আত্মরূপী শ্রমিকক কি করেছে? ওই রখিয়া হিসাবে থাকা কুকুরটোয় কেতাবা কামুড়ি দিছে। এই কুকুরটো কি? এই কুকুরটো হল আমার মনের বৃত্তিবিলাক। মনের বৃত্তিবিলাক যদি বেয়া হয়, তাহলে আত্মরূপী ঈশ্বরকে দংশন করার নিচিনা হয়। সেইটো কারণে উৎপত্তি হওয়া পাপর মূল কারণ হল পরীক্ষিত নিজে। পরীক্ষিতে কি করেছিল? সেইজন ঋষির চরণত সেবা করে আশীর্বাদ লোক লাগিছিল, সেইজন ঋষির চরণত পুষ্প বা ফল অর্পণ করে সাধনময় ঋষিক স্তুতি করে জল ভিক্ষা করবো লাগিছিল, হয় না নহয়? কিন্তু সেইটো নকরিলে, বিপরীত করলে। গতিকে বৃত্তি বা কর্ম যদি বেয়া হয়, পাণ্ডবর নাতি কেনে হব পারে? আমার ভাগবত শাস্ত্র শিকায় আমার বৃত্তি বা আচরণ যাতে কেতিয়াও ভুল নহয় বা অশুদ্ধ নহয়। হে রাম, হে দুর্জন রাস্তা কৃষ্ণ, হে গৈল মাত্রি, হে এতে কতে আহমা তুল, হে গাইলে দুস্তে খেলি, হে দেখা তপ বল আজি করো আকদণ্ড, হে এহি বুলি উঠিল ঋষি রখি সুচন্দ, হে কুপে আর কত আখি দহন সুবাই, হে কৌশিকর জল সুয়া করিল আসন্ত,
হে দিবাকলা গিলা নিপ ইকসন দহাপ হে পিতৃক করিলি দুহ পরীক্ষিত পাপ হে সপ্তম দিবসে তোক হে তক্ষকে দংশোক বিষবহনি লাগি আকো ঋরভ স্ম ভোগ অ সাপৰ সৰু আছে জানো নাই ঋষিৰ সাধনময় তেজ আছে ক'ত চিঙ্গিমুনিৰ লগত ঋষিৰ সাধনাৰ ফচল সাধনা নকৰাকৈ পুত্ৰ পাইছে মানে বাৰু কিন্তু সমীক ঋষিৰ পুত্ৰ চিঙ্গিয়ে বেয়া কাম কৰিছে ইমান মনমান্ত্ৰিক আৰু ইমান কৰুণ শাস্তি দিব নালাগিছিল লঘুদণ্ডত গুৰু শাস্তি দিয়াৰ নিচিনা হয় কিহে কৰিলে অ' কোধে কৰিলে কোধৰ বশৱৰ্তী হ'লে কি নহয় সেইটো কাৰণে আমাৰ কোধ উঠিলে কি কৰে অ' কোধ উঠিলে স্নান কৰিবলৈ পঠিয়াই দিয়ে হা অ' কোধ লগত থাকিলে পাপ থাকিবই সেইটো কাৰণে অ' গাত জল পৰিলে কিজনী অকণমান শান্ত হয়েই হয়নে বাৰু সেইটো কাৰণে আমাৰ কোধ উঠিবই নাপায় সেইটো কাৰণে কোধৰ এটা নাম কি অ' কোধৰ এটা নাম চান্দা হয়নে বাৰু সেইটো কাৰণে কোধ অহংকাৰ জেদ ৰাগ দেশ বিদ্বেষ এইবিলাকক আমি যিমান পৰা আমাৰ পৰা আঁতৰাই ৰাখিবলৈ যত্ন কৰিব লাগে আমি পৰা নাই কৰে ভাগৱতে কৈছে শাস্ত্ৰত গৈছে আমাক এইখিনি কৰিবলৈ হে ৰামে এহি বুলি লৰি গয়া অ আউৰ যেন মানে দুহ নকৰো ঋষিত অ এহি বুলি লৰি গয়া হে দেখিলা হে মৰা সাপ গোটয় আছে গলক মেহাই অ পিতৃৰ অৱস্থা দেখি অগণি উঠাই অ মাৰিলন্ত বাপ অ মৰিলন্ত বাপ বুলি শিশুৰ বিষাদ এ কানন্ত লুটারি পারি করিয়ার কনাগ এ পুত্র বিলাপবাতি আর তরা বহুনি ও কিছু কিছু করে চক্ষু মেলিল কামুনি ও নিবানৰ পৰা প্ৰকৃতিষ্ঠ অৱস্থা আহি গ'ল কোন অমিত্ৰিহি সমীয়ে সাধনা কৰি থাকোঁতে নঘটাকৈ কেইটা ঘটনা ঘটিলে চাওক হয়নে প্ৰথম ঘটনা পৰীক্ষিতে জল বিচাৰি আহিছিল জল দিব নোৱাৰিলে যিহেতু তেওঁ সাধনা নাছিলে দ্বিতীয় ঘটনা পৰীক্ষিতে জল নাপাই ঋষিক গালি বৰ্ষণ কৰিলে সেই কথাও তেওঁ শ্ৰৱণ নকৰিলে হয়নে তৃতীয় ঘটনা তেওঁ নিজৰ তেওঁ পৰীক্ষিতে মৰা সাপ এডাল গলত মেৰিয়াই দিলে মৰা সাপ মেৰিয়াই দিওঁতেও তেওঁ চেতনা ঘূৰি নাহিল চতুৰ্থ ঘটনা কি হ'ল অ পৰীক্ষিতক ব্ৰহ্মসাপ দিলে তেওঁ পুত্ৰই
তেতিয়াও তেওঁ চেতনালৈ অহা নাই। এই চতুৰ্থটো ঘটনাত কিন্তু তেওঁ সাধনাৰ পৰা প্ৰকৃতিস্থ অৱস্থালৈ আহিব। কিয়? তেওঁ পুত্ৰই হিয়া ঢাকৰি কান্দিছে। কিয় কান্দিছে? তেওঁৰ পিতৃৰ মৃত্যু হৈছে বুলি। কিয়? এফালে চকু মুদি আছে, সিফালে মৰা সাপ এটা গলত মেৰিয়াই থোৱা আছে, নহয়নে বাৰু? তেতিয়া সমীকে লাহে লাহে চকু দুটা মুদি দিলে, মেলি দিলে। কিয় মেলি দিলে? সমীকেও গম পালে পলি প্ৰৱেশ হৈ গ'ল চবতে। সাধনময় ঋষিৰ সাধনাৰ বল ৰূপ পালে। যদি সাধনাৰ বল ইমান সবল হ'লহেঁতেন, সেইজন পিতৃৰ পুত্ৰই পৰীক্ষিতৰ দৰে ইমান পবিত্ৰ ধাৰ্মিক ৰজাজনক কেতিয়াও অভিসম্পাত দিব নোৱাৰিলেহেঁতেন। সাধনাৰ শক্তি যদি ইমান সবল হ'লহেঁতেন, এনেকুৱা ধৰণৰ অনাকাংক্ষিত দুৰ্ঘটনা এটা কেতিয়াও ঘটিব নোৱাৰিলেহেঁতেন। সেই সাধনাৰ অন্ত পৰিছে, যুগৰ পৰিৱৰ্তন হৈছে। যে এই কেইদিনমানৰ আগতে কৃষ্ণ গৈছেহে বৈকুণ্ঠলৈ, ঐ দ্বাৰপাল হিচাপে ব্যৱহাৰ কৰা এই ক্ষত্ৰিয়ই ঋষিৰ কলত মৰা হাত মেৰিয়াব পৰা হৈ গ'ল। এনেকুৱা দুঃসাহস যাতে কোনো ক্ষত্ৰিয়ই নকৰে, তাৰ কাৰণে প্ৰাণান্তিক মৃত্যুদণ্ডৰ অভিসম্পাত দি দিলে, যে সাত দিনৰ অন্তত তক্ষক নামৰ নাগে দংশন কৰি যি অধমে কৰিছে তাক মৃত্যু দিব। এতিয়া অমিক ঋষিয়ে কান্দিব পুত্ৰই কৰা ভুলৰ কাৰণে। হে ৰাম, হে মৰা সাপ গোটাই আছে গলত মেৰ হাই, অ পিতৃৰ অৱস্থা দেখি অগণি ও ধাই। হে ৰাম গলৰ পেলাইলা পাছে, হে মৃত তখৰ পদ, হে পুত্ৰ কবুলন্ত বচ, হে কান্দ সকীহঁত, হে পৰিলি অপিয় কোনে কেনেহে নদু, অ কহিলা বিতান্ত চিংগি বস্তে মুচিমু। কিয় কান্দিছ? কি হ'ল? আৰু চিংগি মুনিয়ে কাপোৰেৰে সৈতে মুখখন মচি মচি, চকু পানী মচি মচি, কান্দোন বন্ধ কৰি বৰ তেওঁকা ডাঙৰ কামটোৰ কথাও কৰিব। এতিয়া হে ৰাম গলে সাপ দিলে জল, অন পাই নি পাপ, এ তক্ষকে দংশুক বুলি হে ময়ো দি সাপ, হে শুনি সমীকৰ খেদ মিলি লয় পাৰ, হে গৰহিলি পুতক কৰিয়া তিৰস্কাৰ, অ কিনো তই অবুধয় ধমসি ভূষণ, হে অল্প অপরাধে কর প্রাণান্তি কদন্ন, ও সিজিল পাতক তুত ঐসীম কষ্ট, হে হুইবেক নাথ প্ৰজা ৰজা ভয়লে নষ্ট। সমীক সাধনময়, সমীক দিব্য জ্ঞানী, সমীক মহাজ্ঞানী, পুত্ৰ কি
পুত্র হল সংসার যে তই কি ডাঙর ভুল করিলি হেরা মোর পুত্র এই ধার্মিক রজাজনক সাধারণ দুঃখের কারণে তই মৃত্যুর পানন্দর অভিসম্পাত কিয় দি দিলি এই পৃথিবীখন যদি ধার্মিক রজা নাইকিয়া হয় প্রজার কি কষ্ট হব তুমি এই অনুভব করব নয় সমিত লিখিয়ে পুত্রক বুঝাইছে।